মৌন প্ৰাৰ্থনা জনাইছো ভগৱানৰ ওচৰত আৰু যেতিয়া সম্পাদক বিদ্যুৎ বৰাক আমি এই শ্রদ্ধাঞ্জলি অনুষ্ঠানত পোনপ্রথমে তেখেতলৈ শ্রদ্ধাঞ্জলি জানাব 87 সংখ্যক মিলন বাকৰি ৰাখমৰ খবৰ সভাপতি মহোদয় শ্রীযুত কুলেন শইকীয়া দেৱে। তাৰ প্ৰাক মুহূৰ্তত আমি প্ৰয়াত শিল্পীগৰাকীলৈ এক মিনিট সময় মৌন হৈ গভীৰ শ্রদ্ধাঞ্জলি জানাব বিচাৰিছোঁ। শ্রদ্ধাৰ লিপন গোস্বামী দেৱৰ 9:15 পৰলোক প্ৰাপ্তি ঘটে, সেই হেতুকে সমগ্র অসমত আজি শোকৰ ছাঁ পৰিছে। আমিও তাৰ ব্যতিক্ৰম নহয়, সেই হেতুকে আজি সমস্ত ৰাইজৰ সহযোগত মিলন বাকৰি ৰাস মহোৎসৱৰ পৰিচালনা সমিতিৰ সহযোগত আমি উজ্জ্বল নক্ষত্ৰলৈ